शांति शांति ओम श्री साई राम सत्यसाय सेवा संगठन आज 19 जुलाई ठीक 7:30 बजार लगे लगे आमार मजत गुवाहाटी चिकित्सा महाविद्यालय प्राक्तन मुरब्बी अध्यापक साइकेट्री डिपार्टमेंटर डॉक्टर दीपेश भागवती उपस्थित आसे तखेते आज सब्जेक्टर ऊपर कब আমি প্রথম 45 মিনিটস আমি তেখেত শুনিম। আমি আমার অডিও আর ভিডিও আমি সবে অফ রাখিম, অকল দীপেশ ভাগবতী স্ক্রিনত থাকিব, বাকি আমি সবে অফ রাখিম। বাবার শ্রীচরণত সেবা জনাই মই আশা করছো আজির এই অনুষ্ঠানটা আপনাদের উপভোগ করব। আর শেষর 15 মিনিট বা 20 মিনিট আমি কোয়েশ্চন এনসারের কারণে রাখিম, তার কারণে আমি জোন 3 জোন 1 জোন 2 এনেকে জোন 4 তেনেকে মানুহ আমি সিলেক্ট করে দি থৈছো, তেওঁলোকে কোয়েশ্চন করিব আৰু ডক্টৰ দীপেশ ভাগৱতীয়ে তাৰ এনসার দিব। তার বাদে বাকি কোনো যেন অডিও আৰু ভিডিও অন নকৰে। মই বাবা শরণত শতকোটি প্রণাম জনাই মই আজির এই অনুষ্ঠান আৰম্ভ কৰিবলৈ ডক্টৰ দীপেশ ভাগৱতীক অনুরোধ জনাইছো। আর এই সেগতে মই তেখেতক ধন্যবাদ জনাইছো আমার সত্যসাই সেবা সংগঠনের অনুরোধ রক্ষা করে আজির এই অনুষ্ঠানত উপস্থিত থাকার বাবে। জয় সাই রাম। জয় সাইরাম। ওংকার ধ্বনিরে অতি সুন্দরভাবে অনুষ্ঠানটি আরম্ভ হয়েছে আর বা মই আপনার অনুষ্ঠানক সত্য সাই বাবার যে অনুষ্ঠান আমার ইয়ারে মানে ধন্যবাদ জানাই। আজির যেটু আলোচনার বিষয় সেই বিষয়ে আলোচনা মানে আরম্ভ করে ওলাইছো আর সত্যেন শর্মাক মানে ধন্যবাদ জানাইছো মোক এই সুবিধা দিয়ক বা মোৰ দায়িত্বটো মই খুজি এটা মোক দায়িত্ব এটা দিলে এটা এটা ডাঙৰ দায়িত্ব এটা দিলে আপোনালোকৰ সাইবাবৰ অনুষ্ঠান মই যেনেকৈ কৈছিলোঁ যে সাইবাবৰ অনুষ্ঠানৰ যিসকল ব্যক্তি আটাইবোৰে বহুত জনা বুজা আটাইবোৰে বহুত জ্ঞানৰ গভীৰতা আছে আৰু তাৰ মাজত মই হ'লোঁ এজন মনোৰোগ চিকিৎসক মানসিক ৰোগৰ চিকিৎসা কৰোঁ তাৰ বিষয়ে তাৰ মাজত গৈ পেলাই মই কি ক'ম এটাখিনি মানুহৰ স্পিৰিচুৱেলিটি বিষয়ে যথেষ্ট জ্ঞান তথাপি সত্য শর্মা কলে যে নহয় কব লাগিব আর বা কালি কথা পাতিছিল আজি 19 তারিখ দিনটো ভাল দিন বুলি কলে মই সন্মতি জনালো আর সন্মতি জনাই পেলাই মোৰ অকমান ভাবটো হৈছে যে যিটো মোক দায়িত্ব দিয়া হৈছে সেই দায়িত্ব মই ভালদৰে পালন কৰিব পাৰিম নে নাই আর সেইকাৰণে মই তথাপি মই চেষ্টা করিম এই যিটো বিষয় দিছো রিচুয়েলস রিলিজন স্পিরিচুয়ালিটি এন্ড মেন্টাল হেলথ এটা এটা মই ভাবো যে এটা স্পেকট্রাম আর গোটেইখিনি ইন্টার রিলেটেড এইটোর লগত এইটো রিলেটেড আছে কিন্তু এইখানে মই এটা ডিসক্লেমার দিব লাগিব যে মই মানুহজন খুব এজন রিলিজিয়াস মানুহ নহয় মোৰ রিলিজনের প্রতি খুব এটা ধাউতি নাই আর এইটো নহয় যে মই একেবারে নাস্তিক এট বেস্ট মই কব পাৰোঁ যে মই এজন ডায়গনষ্টিক মানুহ ঈশ্বৰত বিশ্বাস অবিশ্বাসৰ মাজতে একেবারে নাস্তিক নহয় সৰ্বগ্ৰহীৰ নিচিনা বা আমাৰ ডকিনছৰ নিচিনা ফিজিক্স ডকিনছৰ নিচিনা দ্য গড ডিলুশন বুলি কিতাপখন যোন লিখিছে মই তেনেকুৱা নাস্তিক নহয় কিন্তু মই মাজতে আছো বুলি কব পাৰি আৰু বা এই বিষয়টোৰ বিষয়ে মই এইকাৰণে ভাবিলো যে এটা সময়ত মই মোৰ মনত আছে মই যেতিয়া স্কুলত প্ৰথম গৈছিলোঁ মই ক্লাছ 2ত মই প্ৰথম স্কুলত গৈছিলোঁ আৰু আপোনাৰ ছাত্ৰবাবাৰ যিটো অনুষ্ঠান তাত এটা সৰ্বধৰ্মৰ মানুহ থাকে মই ক্লাছটোত যেতিয়া প্ৰথম স্কুললৈ গৈছিলোঁ তেতিয়া এদিন আমাৰ তাত যোৰহাটৰ মুক্তাপ স্কুল বহুতে জানিব মুক্তাপ স্কুলত শুক্ৰবাৰ শুক্ৰবাৰে এটা পিৰিয়ড থাকে যিটো নামাজৰ পিৰিয়ড আছিলে
এতিয়াও বোধহয় আছে, আমাৰ অভিধান গোস্বামী বুলি এজন আমাৰ প্ৰধান শিক্ষক আছিলে। শুক্ৰবাৰে মই প্ৰথম সপ্তাহটোৰ ভিতৰতে মই তেতিয়া ক্লাছ টুত প্ৰথম সেই স্কুলত গৈছোঁ মই, আৰু বাকী আগৰখিনি মই ঘৰতে পঢ়িছিলোঁ। আৰু যোৱাৰ পিছত শুক্ৰবাৰে পেৰিয়ডটোৰ সময়ত আমাৰ এজন বন্ধুৱে ক'লে এই টুপিটো লৈ পেলাই নামাজৰ যাব ওলাইছে, সি ক'লে যে তই হিন্দু নে গৰীয়া? মই বোলো মই গৰীয়া। বোলে তোৰ টুপিটো ক'ত? মই বোলো মোৰ টুপি নাই। তেতিয়া ছাৰজন যিজন আছিলে আমাৰ শিক্ষক এজন বোলে নহয় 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 ই নামাজত নাযায়, ই ইয়াতে থাকিব। তাৰপিছত মই ঘৰত আহি পেলাই সুধিলোঁ দেউতাক যে এই হিন্দু আৰু গৰীয়া শব্দটোৰ অৰ্থ কি? দেউতাই কি উত্তৰ দিলে মোৰ মনত নাই। গতিকে মই তাৰ পিছত ৰিলিজিয়াছৰ প্ৰতি যিটো কনচেপ্ট, সেই কনচেপ্ট ফৰ্মেশ্যনটো তাৰপিছতহে বোধহয় মোৰ লাহে লাহে হৈছেগৈ আৰু। যিয়ে নহওক, এতিয়া হৈছে কি যে এই যে ৰিচুৱেলছ, আমি ৰিচুৱেলছবিলাক আমি সদায় বহুত মানুহে আমি ৰিচুৱেলছ কিছুমান ফ'ল' কৰোঁ, যিটো আমাৰ দৈনন্দিন এটা জীৱনৰ বহুতৰ ক্ষেত্ৰত আহে। এতিয়া ৰিচুৱেলছবিলাক বহুত ধৰণৰ ৰিচুৱেলছ থাকে, এটা হৈছে ৰিলিজনৰ লগত ৰিচুৱেলছ, কিছুমান উইদাউট ৰিলিজন কিছুমান ৰিচুৱেলছ ফ'ল' কৰে। ৰাতিপুৱা উঠি কিছুমান কাম কৰিব লাগে, মানুহজনে কাম কৰাৰ পিছত মনটো শান্তি লাগে, বা বাহিৰলৈ ওলাই যোৱাৰ আগতেও কিছুমানে সেৱা এটা কৰি আগবাঢ়ি যায়, তেনেকুৱা ধৰণৰ বহুত ৰিচুৱেলছ কিছুমান থাকে মানুহৰ এইটো। আৰু সেই ৰিচুৱেলছবিলাক হৈছে কি, ৰিচুৱেলছৰ কৰাৰ পিছত মানুহজনৰ মনত শান্তি এটা পায়। পুৰা মানুহে ৰাতিপুৱা উঠি গোঁসাই ঘৰলৈ যায়, সেইটো ৰিচুৱেল। গোঁসাই ঘৰত নোযোৱালৈকে বোলে মনটো ভাল নালাগে, গতিকে মনটো ভাল লাগিবৰ কাৰণে এবাৰ কৰিলে, গতিকে এবাৰ যদি গোঁসাই ঘৰত গ'ল ভাল লাগিলে তেওঁ, গতিকে সেইটো ৰিচুৱেলছটো ফ'ল' কৰে। কিন্তু তাত এটা কি হয়, এটা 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 নেচেচিটি এটা থাকে, এটা প্ৰয়োজন এটা থাকে যে ইফ আই ডু নট ডু দেট দেন আই উইল বি আনহেপি। গতিকে সেইটো কৰাৰ পিছত মানুহজনে বেলেগ কাম কৰিব পাৰে, যে এটা অনুভৱ এটা পায়। কিন্তু কেতিয়াবা কি হয়, এই ৰিচুৱেলছবিলাকে মানুহৰ সময় বেছি লৈ লয় কেতিয়াবা, আৰু সেই সময়টোৱে কি হয় যে মানুহৰ সেই সময়টো ইমান বেছি হৈ যায় সেই ৰিচুৱেলছবিলাক কৰোঁতে, এইটো আন কামৰ কাৰণে মানুহৰ জনাৰ সময় নাথাকে। আৰু কেতিয়াবা তেওঁ ভাবে যে মই ইমানখিনি কেলেই কৰি আছোঁ, ইমানখিনি কৰিব লাগে নেকি। এজন ব্যক্তি এজন মোৰ তালৈ মাজে মাজে আহি থাকে, তেওঁ এজন স্পৰ্টছমেন, স্পৰ্টছ পাৰ্চন এজন। তেওঁ হৈছে কি, তেওঁ সদায় ইমান বেছিকৈ ভগৱানৰ নাম ল'ব লাগে, ভগৱানৰ নাম ল'ব লাগে, লৈ পেলাই তেওঁ বেলেগ কামৰ পৰা যাব নোৱাৰে। কিন্তু যদি ভগৱানৰ নামটো মই নলওঁ, তেতিয়া তেওঁৰ ভাৱ এটা হয় যে মই কিবা থাকি গ'ল নেকি, মই কিবা দুখ কৰিলোঁ নেকি। গতিকে ৰিচুৱেলছবিলাক এটা সময়ত গৈ পেলাই এইটো হয় কি, অবছেশ্যনৰ নিচিনা এটা হৈ যায়, অবছেশ্যন, এটা কনষ্টেণ্ট প্ৰিঅকুপেশ্যন এটা, এইটো কৰিম নে নকৰিম, হ'ব নে নহ'ব, যদি কৰোঁ তেতিয়াহ'লে কিবা বেয়া হ'ব, কিবা ভাল হ'ব, নকৰিলে কিবা বেয়া হ'ব নেকি। সেই বস্তুখিনি যেতিয়া হৈ যায়, তেতিয়া মানুহৰ মনত এটা অশান্তি এটা আৰম্ভ হৈ যায়। গতিকে এই ৰিচুৱেলছবিলাকে যদিও মানুহক এটা শান্তি দিয়ে কিছুখিনি কৰাৰ পিছত, গতিকে এটা চাৰ্টেন পইণ্ট অফ টাইম যেতিয়া সেইখিনি তেওঁ বেছি হৈ যায়, বেছি ইন দ্য চেন্স দেট তেওঁ দৈনন্দিন কামত যেতিয়া বাধা দিবলৈ আৰম্ভ কৰে, ডেট বিকামছ এন অবছেশ্যন। আৰু সেই মনৰ ভাৱখিনি আঁতৰাবৰ কাৰণেও কেতিয়াবা এটা কিছুমান অদ্ভুত কিছুমান কাম কৰিব লগা হয় সেইটোৰ। গতিকে সেই অবছেশ্যনটো যেতিয়ালৈকে নাযায়, তেতিয়ালৈকে সেই ষ্টেজত নোযোৱালৈকে মানুহৰ ৰিচুৱেলছবিলাক ঠিকেই আছে। সেই ৰিচুৱেলছবিলাক যেতিয়া গৈ পেলাই অবছেশ্যনবিলাক পৰিৱৰ্তন হৈ যায়, দে গেট কনভাৰ্টেড ইন টু অবছেশ্যন, তেতিয়াহ'লে মানুহজনৰ কিছুমান প্ৰব্লেম কিছুমান আৰম্ভ হৈ যায়। গতিকে আমাৰ বহুত ক্ষেত্ৰত কি হয়, আমি ৰিচুৱেলছৰ পৰা গৈ পেলাই অবছেশ্যনলৈ গুচি যাওঁ, কনষ্টেণ্ট প্ৰিকুপেশ্যন এটা। এতিয়া ৰিলিজিয়ন এটা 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 মাধ্যম, হোৱাট আই বিলিভ ইজ এ ৰিলিজন ইজ এ ৱে টু এচিভ হোৱাট ইউ কনচেপ্ট পাৰ্চিভ এজ এ গড, ইউ ন' গড। গডৰ পাৰ্চেপশ্যনটো বহুত মানুহৰ বেলেগ বেলেগ ধৰণৰ পাৰ্চেপশ্যন আছে, ডিপেণ্ডিং অন এ ৰিলিজিয়াছ বিলিভ, বাট বেচিকেলি আই থিংক দেট আই বিলিভ দেট ইট ইজ এ ৰোড টু এচিভিং এ হায়াৰ ষ্টেটাছ অফ মাইণ্ড, ফিলিং এ ইউনিটি উইথ চামথিং ডিভাইন, এণ্ড দেট ইজ এ ৱে অফ ডুইং ইট। কিন্তু ৰিলিজনটো যেতিয়া খুব এটা বা ৰিলিজনটো যেতিয়া এটা প্ৰিকুপেশ্যন হৈ যায়, ৱেন দ্য ৰিলিজন বিকামছ এন অবছেশ্যন, তেতিয়া তেওঁৰ দৈনন্দিন জীৱনৰ যিটো ভাৱ, তেতিয়া তেতিয়া তেওঁৰ দৈনন্দিন জীৱনত সেইটো এফেক্ট কৰে, চ' ডেট বিকামছ এন প্ৰব্লেম। গতিকে এটা স্পেক্ট্ৰাম, এটা এটা স্পেক্ট্ৰাম, যে এটা হৈছে প্ৰথমতে আমি ৰিচুৱেলছ ৰিচুৱেলিষ্টিক লাইফ কিছুমান লিড কৰোঁ, দেন ডেট বিকামছ এন অবছেশ্যন টু চাৰ্ট পইণ্ট অফ টাইম। Religious aspect is another aspect of religion, is that you know you follow certain religions and religion majority rituals is man thake. So certain people who are religious but they necessarily do not fall into the you know ritualistic way of following the religion, then like ritualistic no religion to follow korbo pare, religion to doctrine. Kintu kisu man khetor ki hoy ei je religion to jetia
অবসেশন হয়ে যায় মানুহৰ, কনষ্টেণ্ট প্ৰিঅকুপেশ্যন হৈ যায় যে দিছ ইজ সামথিং দেট হোৱাট আই ৱাজ ডুইং ইজ ৰাইট, মোৰ ৰাস্তাটোৱে শুদ্ধ, বেলেগ ৰাস্তাবিলাক ভুল, দেন দেট ক্ৰিয়েট ষ্টাৰ্টছ ক্ৰিয়েটিং প্ৰব্লেমছ সেইটোত। কিন্তু তাৰপিছত কি হয়, মানুহবিলাকে এটা সময়ত গৈ পেলাই এটা যিটো এটা স্পিৰিচুৱেল লাইফ এটাৰ ফালে গুচি যায়। স্পিৰিচুৱেল লাইফটোৰ হৈছে কি ডিফিনেশ্যন বহুতে বহুত ধৰণে দিয়ে, এতিয়ালৈকে খুব পাৰফেক্ট ডেফিনেশ্যন কোনেও দিব পৰা নাই। গতিকে সেই স্পিৰিচুৱেল লাইফত যেতিয়া গুচি যায়, গোটেই ৰিলিজিয়ন আৰু মেণ্টেল হেল্থ এণ্ড স্পিৰিচুৱেলিজিম এণ্ড মেণ্টেল হেল্থ বোথ আৰ ভেৰি মাছ ইণ্টাৰ ৰিলেটেড। বহুত দিন আগৰ কিছু আজি কিছু 19th century-লৈকে ৱেষ্টাৰ্ণ ফিলচফিত এটা কনচেপ্ট আছিলে যে মাইণ্ড এণ্ড বডি দুইটা ডিফাৰেণ্ট ইছ্যু, গতিকে তেওঁলোকে দুটা ডিফাৰেণ্ট কৰি দিছিলে। বাট দ্য ইণ্ডিয়ান ফিলচফি অলৱেজ টকড এবাউট দ্য মাইণ্ড এণ্ড বডি আৰ টুগেডাৰ, দে আৰ জাষ্ট টু পাৰ্টছ অফ এ ইউ ন' টু এছপেক্টছ অফ এ কইন এইটোত। আৰু গতিকে মাইণ্ডৰ যেতিয়া আমি যিটো ক'লোঁ যে ৱেডাৰ ইজ এ মেণ্টেল হেল্থ, ইউ ন' উই টক এবাউট মেণ্টেল হেল্থ, ৱেৰ ইজ দ্য মাইণ্ড, আমাৰ মাইণ্ডৰ কনচেপ্টটো ইজ এন এবষ্ট্ৰেক্ট কনচেপ্ট। আমি যিটো টাৰ্ম বা চাইকি বুলি কওঁ, গ্ৰীক ফিলচফাৰবিলাকে কৈছিলে যে দে ইউজ দ্য টাৰ্ম চাইকি মিনছ চৌল, আত্মাটো। বাট ৱেন ইউ টক এবাউট চৌল, চৌল ইজ ইটছ চেল্ফ ইজ এ ভেৰি এবষ্ট্ৰেক্ট কনচেপ্ট, ইজ এ ৰিলিজিয়াছ স্পিৰিচুৱেল এবষ্ট্ৰেক্ট কনচেপ্ট চৌল, আত্মাটো। কিন্তু তেওঁলোকে কৈছিলে, গ্ৰীক ফিলচফাৰবিলাকে কৈছিলে যে হোৱাট এভাৰ এক্সপিৰিয়েঞ্চ উই থিংক, আৱাৰ ইমোশ্যনছ, দিজ আৰ পাৰ্ট অফ দ্য এক্সপিৰিয়েঞ্চেছ অফ দ্য চৌল, দ্য চৌল এক্সপিৰিয়েঞ্চেছ ইট। আৰু সেইটো কাৰণে তেওঁলোকে চৌলটোক বেছি ইম্পৰ্টেঞ্চ দিছিলে ৱেডাৰ। তাৰপিছত আহি গ'ল যে আমাৰ যিটো কনচেপ্ট টু মাইণ্ডটো, যেতিয়া এই মানুহবিলাক অলপ ৰেচনেল হ'বলৈ আৰম্ভ কৰিলে যে ইউ ন' চৌল ইজ চামথিং ভেৰি এবষ্ট্ৰেক্ট, ইউ ন' চামথিং ভেৰি উই ডু নট ন' দ্য এক্সিষ্টেঞ্চ অফ দ্য চৌল, যদিও আজিকালি চাইণ্টিফিক এক্সপেৰিমেণ্ট হৈ আছে টু প্ৰুভ দ্য এক্সিষ্টেঞ্চ অফ দ্য চৌল, বাট দেন দ্য পইণ্ট অফ টাইম তেনেকুৱা ধৰণৰ নাছিলে, গোটেই মানুহে বিচাৰি আছিলে যে চৌল ক'ত। চ' দে ষ্টাৰ্টেড টকিং এবাউট মাইণ্ড। চ' মাইণ্ড ইজ চামথিং যে আমি মনত ভাবোঁ, মনত চিন্তা কৰোঁ, আমি মনতে সুখ দুখ পাওঁ। চ' মাইণ্ড হেজ চাৰ্টেন এক্সপিৰিয়েঞ্চেছ, আই আই কেন ৰিমেম্বাৰ, মনত মই মনত কথা ৰাখিব পাৰোঁ, মই মনত মোৰ স্মৃতি শক্তিটো আছে। চ' ৱেৰ ডাজ দ্য মাইণ্ড এক্সিষ্ট? চ' ইফ ইউ আস্ক দেট কুৱেশ্যন এগেইন, পিপল হেড ইউ ন' ট্ৰাইং টু ফাইণ্ড দ্য আনচাৰ টু দেট। চ' ৱাট দে হেভ ফাউণ্ড ইজ দেট দ্য মাইণ্ড অলছো হেজ এ you know, is a very, mind is also a very abstract thing. It is an abstract concept. But the abstract concept is how we can concretize it. We have a scientific bent of mind. But the abstract concept is how we can do it. So they say that where does the mind exist? So now we know that mind, there are emerging activities. Our memory, concentration, our emotions, our thinking, our perception, we can talk about it. বা কিবা এটা দেখি পেলাই আমি বুজি পাইছোঁ, চ' এভৰিথিং হেজ এ হেজ এ এক্সিষ্টেঞ্চ ইন চাৰ্টেইন এৰিয়াজ অফ দ্য ব্ৰেইন, যিটো ব্ৰেইনত আছে। গতিকে আমাৰ যিখিনি মেণ্টেল এক্টিভিটিজ, দিজ আৰ একচুৱেলি ব্ৰেইন এক্টিভিটিজ, দিজ আৰ একচুৱেলি ব্ৰেইন এক্টিভিটিজ। আৰু কিন্তু কথা হ'ল কি, আমি যিটো এতিয়া আজি যিটো ৰিলেশ্যনশ্বিপটো আনিব খুজিছোঁ, যে ৰিলিজিয়ন, স্পিৰিচুৱেলিটি এণ্ড কনচেপ্ট অফ ইউ ন' মেণ্টেল হেল্থ, so that is where the spectrum, gotike ami jodi hoy the scientifically jodi ami jodi ko je there is a part of the brain for every mental activities, so mental illness means certain aberrations in the brain. So how the spiritualism and in a religion impact those brain activities, or can it really do that? So there is a some amount of, you know, there is definitely certain impact on the environment, how we live. So besides that, গতিকে আমি ব্ৰেইন এক্টিভিটিজ ওপৰত আৰু কিবা এটা কনচেপ্ট আছে নেকি, ইজ দেৰ এনি কনচেপ্ট এট দেট? এনে মানুহ যে কয় যে হু এম আই বুলি এটা বহুতে প্ৰশ্ন কৰে, হু এম আই, মই কোন, তোমাৰ পৰিচয়টো কি, হু আৰ ইউ, আপুনি তেওঁ কিতাপ লিখিছে দ্য আইডেণ্টিটি অফ চেল্ফ বুলি পেলাই, অৰুণ শৌৰী এখন কিতাপ লিখিছে ডাজ ই আণ্ডাৰষ্টেণ্ড দ্য ইউ ন' এ মাডাৰ্ছ মাইণ্ড এবাউট দ্য কনচেপ্ট অফ ইউ ন' গড, এবাউট দ্য কনচেপ্ট অফ গড, গতিকে গড ইজ মেলিভলেণ্ট আৰু গড ইজ বেনিভলেণ্ট, তেনেকুৱা কনচেপ্ট দিছে। গতিকে আমাৰ যিটো কনচেপ্ট, গতিকে মাইণ্ডৰ ওপৰত কিহে কিহে এফেক্ট কৰে, কিহে ইম্পেক্টটো কৰে, যে আমি ব্ৰেইন ফাংচনৰ ওপৰত কিহে ইম্পেক্ট কৰে আৰু। চ' দেয়াৰ ইজ এ চ' ইজ দেয়াৰ এ হায়াৰ চেন্স, দে চামথিং হায়াৰ দেন দ্য ইউ ন' ব্ৰেইন এক্টিভিটিজ, চ' চামথিং উইচ ইজ উইদিন দ্য ব্ৰেইন হুইচ আৰ ষ্টিল নট আইডেণ্টিফাইড। চ' দেট ইজ চামথিং হুৱেৰ দ্য স্পিৰিচুৱেলিটি অফ কনচেপ্ট অফ স্পিৰিচুৱেলিটি কামছ, এণ্ড দ্য কনচেপ্ট অফ স্পিৰিচুৱেলিটি কামছ। নাও ৱেডাৰ দ্য ৰিলিজন এণ্ড স্পিৰিচুৱেলিটি, মই যেতিয়া এই বিষয়টোৰ বিষয়ে অলপমান
পঢ়িবলৈ যত্ন কৰিলোঁ, বিষয়টোৰ বিষয়ে জানিবলৈ চেষ্টা কৰিছিলোঁ। কিছুদিন আগৰ পৰা মই বিষয়ে অলপ পঢ়া শুনা কৰিবলৈ, কনচেপ্টটো আনিবৰ কাৰণে যত্ন কৰিছিলোঁ। তেতিয়া দেখিলোঁ যে ৰিলিজন আৰু স্পিৰিচুৱেলিটিটো দুইটা ইণ্টাৰেক্টিভ বস্তু, দুইটা কমপ্লিটলি আইচলেট কৰিব নোৱাৰি। উই কেনট আইচলেট দেম বোথ, ইউ ন, ৰিলিজন স্পিৰিচুৱেলিটি, সেই দুটা আমি উই কেনট আইচলেট ওৱান ফ্ৰম দ্য আদাৰ। আৰু তেতিয়া আহি যায় যে মেণ্টেল হেল্থৰ কাৰণে সেইটো কি হ'ব। চ' ইফ ইউ টক এবাউট দ্য ইউ ন' কনচেপ্ট অফ ইউ ন' মেণ্টেল হেল্থ, তাৰমানে মেণ্টেল হেল্থৰ কনচেপ্ট কিছুমান আছে যে মই এটা স্পেক্ট্ৰাম এটা মই ক'ব খোজোঁ। এটা হৈছে যে আমাৰ যে আমাৰ হৈছে নৰ্মেল পাৰ্চনেলিটি, এজন মানুহৰ পাৰ্চনেলিটি যিটো ইণ্টাৰেক্টিভ ইণ্টাৰেক্টিভ পাৰ্চনেলিটি, দ্য পাৰ্চনেলিটি এটা হৈছে উই হেভ ডিফাৰেণ্ট কাইণ্ডছ অফ পাৰ্চনেলিটিজ, ইউ ন' এটা হৈছে নৰ্মেলি এভৰি ইণ্ডিভিজুৱেল উই ইণ্টাৰেক্ট ইন এনভাইৰনমেণ্ট, এণ্ড হোৱাট ইজ আৰ পাৰ্চনেলিটি, আৰু পাৰ্চনেলিটি ইজ ডিটাৰমিন বাই দ্য ৱে দেট উই ইণ্টাৰেক্ট এনভাইৰনমেণ্ট। কিছুমান মানুহে আমি অকলশৰে থাকি ভাল পাওঁ, দিছ ইজ অ'কে, কিছুমান মানুহে আমি হুলস্থুল কৰি ভাল পাওঁ, কিছুমান মানুহে গান টান গাই পেলাই হুলস্থুল কৰি ভাল পায়, কিছুমান মানুহে বন্ধু বান্ধৱ থাকি ভাল পায়, কিছুমান মানুহে কামবিলাকতকৈ পাৰ্টিকুলাৰ। চ' উই হেভ ডিফাৰেণ্ট কাইণ্ড অফ পাৰ্চনেলিটিজ। চ' এই পাৰ্চনেলিটি হৈছে আমাৰ ব্যক্তিত্ব, হুইচ টেক শ্বেপ এট এ ভেৰি আৰ্লি এজ ইন লাইফ। তাৰপিছত যেতিয়া কি হয়, আৰু কিছুদিন যোৱাৰ পিছত, তাৰপিছত মানুহজনৰ যেতিয়া ডাঙৰ হ'বলৈ আৰম্ভ কৰে, তেতিয়া কেতিয়াবা পাৰ্চনেলিটি ডিছঅৰ্ডাৰ কিছুমান দেখাই দিয়ে, যে কিছুমান পাৰ্চনেলিটি ট্ৰেইটছ মানুহজনৰ বেছি প্ৰনাউন্সড হৈ যায়, মোৰ ছিগনিফিকেণ্ট হৈ যায়। চ' সেই তেতিয়া তেতিয়া কি হয়, যিটো ছ'চিয়েল এডজাষ্টমেণ্ট, মই যদি কৈছোঁ পাৰ্চনেলিটি থ্ৰু পাৰ্চনেলিটি উই এডজাষ্ট দ্য এনভাইৰনমেণ্ট, চ' হি ইজ নট বিং এবল টু এডজাষ্ট দ্য এনভাইৰনমেণ্ট। চ' এটা মেল এডজাষ্ট দ্যাট এনভাইৰনমেণ্ট, দেট ইজ ৱেৰ পাৰ্চনেলিটি ডিছঅৰ্ডাৰ কামছ ইন। আৰু তাৰপিছত কি হয়, যে চাৰ্টিন কণ্ডিশ্যনছ আৰ ৰেয়াৰ, যেনে এংজাইটি। চ' এংজাইটি ইজ এ কম্পনেণ্ট অফ ইউ ন' লাইফ, আমাৰ এংজাইটি বুলি এটা থাকে সদায়। যে পৰীক্ষাৰ আগতে যেতিয়া ইউ ন' পৰীক্ষাৰ ডেটটো এনাউন্স কৰে, চ' দেয়াৰ ইজ এন এংজাইটি, মই কৰিবলৈ যাম, নতুন ঠাইখন ফুৰিবলৈ যাম, চ' দেয়াৰ ইজ এন এংজাইটি। চ' এংজাইটি ইজ এ কম্পনেণ্ট অফ লাইফ, বাট ইজ এংজাইটি ইম্পৰ্টেণ্ট? দ্য আনচাৰ ইজ এংজাইটি ইজ ইম্পৰ্টেণ্ট, বিকজ এংজাইটি ইট মটিভেটছ আছ ফৰ একশ্যন, এণ্ড ওৱান্স ইউ ষ্টাৰ্ট এন একশ্যন, তেতিয়াহ'লে এংজাইটি ইজ ৰিলিফড। কিন্তু বোধহয় চবৰে ষ্টুডেণ্ট লাইফৰ কথা মনত আছে, ইফ ইউ গ' বেক টু ইয়াৰ ষ্টুডেণ্ট লাইফ ইন দোজ ডেইজ, কেতিয়াবা কি হয়, আমি ছাত্ৰ অৱস্থাত এংজাইটি ইমানেই বেছি হয় যে মই কনচেনট্ৰেট কৰিব নোৱাৰোঁ, ইউ ন' আই কেনট কনচেনট্ৰেট ইন মাই ষ্টাডিজ, আই এম ৰেষ্টলেছ। মই যিটো কামত কনচেনট্ৰেট কৰিছোঁ, এতিয়া বহুতৰ সেই অৱস্থাটো হৈছে যে আমাৰ এইটো ষ্ট্ৰেছফুল লাইফ চিটুৱেশ্যন এটা চলি আছে, চ' উই কেনট কনচেনট্ৰেট ইন মেনি অফ দ্য ডে টু ডে এক্টিভিটিজ, ঘৰৰ ভিতৰত সোমাই থাকিবলগীয়া হৈছে। চ' চ' এংজাইটি ইজ নেচেচেৰি, বাট এংজাইটি বিয়ণ্ড এ চাৰ্টেন পইণ্ট ইজ ডিষ্টাৰ্বিং। চ' এগেইন দেট ইজ ছামৱেৰ দেট আমি এংজাইটিটো কমাব লাগিব। চ' হাউ ডু ইউ ডু ডেট? That is where the spiritual component comes to life. So anxiety is necessary, but when anxiety becomes more, that is become disturbing. Rituals is a part of our day-to-day life. Rituals is associated with religion, but when it becomes an obsession, that becomes a difficult situation. Religion serves as a path, but religion, when it becomes dogmatic about it and find that my religion is the best thing, my thoughts, my line of thinking is the best one, then it creates problems. So a good thing is to think it's a spectrum. So where does the spirituality helps us in maintaining a balance? The spirituality helps us in going beyond this, you know, dogmas, beyond these dogmas, you know, and then which actually releases anxiety. Now, what is the difference between between these two, you know, and who a person who is a mentally healthy person, who is a normal person? নৰ্মেলিটিৰ বহুতকেইটা ডেফিনেশ্যনছ মানুহে দিছে, ইট ইজ অলছ এ ৱাইড স্পেক্ট্ৰাম। নৰ্মেলিটি এইটো নহয় যে আজি এটা সীমাৰেখা এটা আছে, এটা বিয়ণ্ড চাৰ্টেন নৰ্মেল। এ নৰ্মেল বুলি ক'বলৈ এ পাৰ্চন হি ইজ নৰ্মেল হু হেজ এন আণ্ডাৰষ্টেণ্ডিং এবাউট হিমছেল্ফ অৰ হাৰ ছেল্ফ, নিজৰ বিষয়ে তেওঁৰ এটা আছে, ইণ্ট্ৰস্পেকশ্যন আছে। চ' পাৰ্চন ন'জ দেট আই হোৱাট আই এম এণ্ড হোৱাট আৰ মাই লিমিটেশ্যনছ এণ্ড হোৱাট আৰ মাই এবিলিটিজ, মোৰ এবিলিটিজ আৰু মোৰ লিমিটেশ্যনছৰ বিষয়ে আই এম এৱেৰ অফ দিছ থিংছ। A normal person is also socially productive. A normal person is socially productive. Society karne ki beta contribution tara ta thakibo, he always not there. A normal person has a positive way of life. Positive way of life ki that thinking bla positive, he doesn't is always not pessimistic. He has positive emotions. Negative emotions bla kase anger, hatred, bla negative emotions.
নিগেটিভ ইমোশনসও আমার কেতিয়াবা লাগে যে ইজ ইজ সেল্ফ প্ৰটেক্টিভ। খং বা ভয় যদি নাথাকে তেতিয়াহ'লে আমি ডেঞ্জাৰত পৰিম কেতিয়াবা, ডেঞ্জাৰ পৰাৰ কাৰণে ক্ৰিয়েটিভ। চ' বেচিকেলি নিগেটিভ ইমোশ্যনছবিলাক সেল্ফ নিজৰ কাৰণে ইম্পৰ্টেণ্ট, নিজৰ কাৰণে ইম্পৰ্টেণ্ট। চ' নিজৰ কাৰণে নিজৰ প্ৰিজাৰ্ভ কাৰণে, চেল্ফ প্ৰিজাৰ্ভেশ্যনৰ কাৰণে নিগেটিভ ইমোশ্যনছ ইম্পৰ্টেণ্ট। বাট ইফ ইউ লুক এট নিগেটিভ ইমোশ্যনছ লাইক এংগাৰ অৰ ফিয়াৰ অৰ হেট্ৰেড, তেতিয়াহ'লে আমাৰ কি হ'ব, ইণ্টাৰেকশ্যনটো উইল বি ডিফিকাল্ট উইথ দ্য আদাৰ্ছ, ইণ্টাৰেকশ্যন উইথ আদাৰ্ছ উইল ডিফিকাল্ট। চ' স্পিৰিচুৱেলিটি ইনভলভছ নট অনলি অফ মাই চেল্ফ, স্পিৰিচুৱেলিটি অলছ' ইনভলভ দ্য ইণ্টাৰেকশ্যন উইথ দ্য এনভাইৰনমেণ্ট, ইণ্টাৰেকশ্যন উইথ আদাৰ পিপল। ইট ইজ বোথ এন ইন্ট্ৰা উইদিন আৱাৰ চেল্ফ, ইট ইজ অলছ' এন ইণ্টাৰ বিটুইন টু পাৰ্চনছ এণ্ড অলছ' দ্য এনভাইৰনমেণ্ট, ৱেডাৰ ইট ইজ এন এনিমেল অৰ এ ট্ৰী অৰ আৱাৰ ছ'চাইটি। চ' ইট ইজ এ ইণ্টাৰ, ইট ইজ এন ইণ্ট্ৰা ফাৰ্ষ্ট উইদিন মাই চেল্ফ, ইট ইজ এন ইণ্টাৰ এণ্ড ইট ইজ অলছ' ইণ্টাৰেক্ট দ্য এনভাইৰনমেণ্ট, এ স্পিৰিচুৱেল কম্পনেণ্ট। ৱেৰ ইজ ইফ ইউ টক এবাউট মষ্টলি এবাউট ইউ ন' দ্য ৰিচুৱেলছ অৰ অবছেশ্যন অৰ চাৰ্টেন ৰিলিজিয়নছ, ৱাট আই ডু ইজ আই ডু ইট ফৰ মাই চেল্ফ, আই ডু ইট ফৰ মাই চেল্ফ। ৱেৰ ইজ স্পিৰিচুৱেলিটি গ'জ বিয়ণ্ড ডেট এণ্ড ডেট ইজ ৱেৰ ইউ ন' ৱাট ই কল সমথিং অফ এন এৱেৰনেছ। চ' ডেট ইজ ৱেৰ এগেইন দ্য কুৱেশ্যন কামছ, চ' ইফ আই এম নৰ্মেল পাৰ্চন, আই ন' ৱাট আই এম ডুইং, আই এম ছ'চিয়েলি প্ৰডাক্টিভ, I don't harm others, you know, I know my limitations and abilities, tete hole am I a healthy person? Mental health or uparot, again, who is a mentally health, you know, health is a definition, there's a cyta component ase WHO disease health definition to, I think many of you would know it, gokul ase yate, so gokul, Dr. Gokul Das, I mean school or ekelage padha. So the physical, mental, social and spiritual component. So somebody who is physically healthy is not necessarily totally healthy. He must be mentally healthy, who is maybe socially healthy, maybe socially productive and maybe socially well adjusted, must be spiritually healthy. The spiritual component is an integral component about total health. So mental health kotha sabokole, there is a whole lot of list, you know, person who is ability to love, work and play, person who has empathy. Empathy is an important component of our, you know, our life. And he is an adequate in interpersonal relationship. He is not logot, he is in relationship to thake, interpersonal relationship to, he is an adequate. And problem solving capacity thake person mentally health. And he has a reality perception. No reality aru jodi imagination mazot I can differentiate. That is a very important criteria for, you know, for a mentally healthy person. And he has a control over the environment. He has a control over the environment. Poribekhor uporot tar ekta control ata thake. Tar self-actualization. Fine. So by hypnogosis, problem solving, self-actualization, autonomy. Nija nija kisman kam koribo pare a person who is mentally healthy. And aru eta khub important kotha hoyse je mentally healthy person ejonor, he can understand the feelings and emotions of other people. I think that's a very important component. Aji amar bahut khetrot ki hoise je bahut khetrot amar manuhe ami belek ejon manam usor manujonor jitu feelings emotions hekhine ami bujhi na pao aru hetu karone ki hoise, we are not being able to show respect to other people. So again, that is a you know, that's a very troublesome situation that is having in our society now. Amar samajot etu eta deficiency hoise aru ba jibilak manuhe belagor mukhonor pra emotions bilak dhoribo noare, belagor kotha pati emotions dhoribo noare, tanok eta emotionally blocked hoye thake, tanoke eta level at roi jay. So they will have more of the negative emotions like anger, hatred, majori kolo bhoy, tanokor kekini thakibo. So it is very important. Basically, it is a very interesting thing. Manuhar mukhot hatta emotion or hole express pore. Sab emotion or expression na hoy is man emotion or you know, that is a very interesting phenomenon. If I have time, we'll go about that. And forgiveness and the part is very normal, the forgiveness like khama korbo para hokti to. And social and emotional intelligence, Goldman or kitab jonne na porise Goldman emotional intelligence upor as a very very interesting book, Goldman bole likhi se emotional intelligence. So intelligence amar tinta intelligence ase, eta hoye samajito intellectual level e jame jodi ko IQ bole koy, next is a social intelligence,
And the third one is the emotional intelligence. Emotional intelligence people, they are very good in problem solving. So, kuna pora kuna je bea hole, pora kuna bea mane mo kisu jitu mane expectations mare bahut bahut expect kore na mark na pale je ki dal, it is not that. So that emotional intelligence may be very high of these individuals. So that is an important thing. Aru humility question. Wisdom and knowledge. Knowledge is not necessarily wisdom. Knowledge, when appropriately utilized, is the wisdom. Knowledge is power. But what I feel is knowledge, when used in a proper way, is power. In a proper way, is power. But knowledge without, you know, being used is power. Knowledge is not shared, it is not power. So these are some of the things of the, you know, persons who are called a mentally health. But the mental health concept too, it's a positive component, which has a spiritual component. So mental health is a, not an absence of disease. Health is itself is a positive feeling. It's a positive feeling. It's a positive component. Right? So what the important things is, what are positive emotions are like? The positive emotions which are love, joy, forgiveness, compassion, faith, and gratitude. You know, morom, palpa, manakhama guru prakhti, compassion, you know, manhor prati arkhahanuhuti, empathy, bissa, aru gratitude, manhor prati gratitude. Ekhon kira apna bohori sil jarati pa uthiye bolo, aji jarati khwara gote bhavisa bolga, aji grateful to whom, aji aji modito kun manhe mur logot ma, I should be grateful to whom, at least I should be grateful to God. Rati pa khui uthi pela, I have passed one night. আজি ৰাতিপুৱা মই আজি বেলিটো দেখা পাইছো, ৰাতিপুৱা মই পোহৰটো দেখা পাইছো, আই শুড বি গ্ৰেটফুল টু গড. সো দেট গ্ৰেটফুলনেছ ইজ সামথিং আই থিংক ভেৰি ইম্পৰ্টেণ্ট, টু গ্ৰেটফুলনেছ, গ্ৰেটিটিউড, দেট ইজ এ ভেৰি ইম্পৰ্টেণ্ট. আৰু বা সো বা সো সো দেট ইজ ৱাই দেট আই ছেড দেট ইউ নো দ্য স্পিৰিচুৱেলিটি, সামবডি হু ইজ স্পিৰিচুৱেল ডাজন্ট হেভ টু বি ৰিয়েলি ৰিলিজিয়াছ, ডাজন্ট হেভ টু বি ৰিলিজিয়াছ, ইউ নো ৰিলিজিয়াছ ৰিচুৱেলছ, ইট ডাজন্ট ৰিয়েলি হেভ টু ফ'ল' দিজ থিংছ. এটা ষ্টাডি কৰা হৈছিলে, এটা দেখা গৈছিলে যে পিপল হু আৰ ৰিলিজিয়াছ আৰু পিপল হু আৰ স্পিৰিচুৱেল আৰ পিপল হু আৰ ৰিলিজিয়াছ দে মে নট হেভ দ্য স্পিৰিচুৱেলিটি অফ দিছ ইউ নো ডু ফ'ল' ৰিলিজিয়াছ ৰিচুৱেলছ, ৰিচুৱেলছখিনি ফ'ল' কৰে, কিন্তু হয়তো তেওঁ মন্দিৰৰ পৰা চাৰ্চৰ পৰা ক'ৰ পৰা ওলাই আহি পেলাই লগে লগে তেওঁ বেলেগক গালি পৰা আৰম্ভ কৰি দিছে. গতিকে হি ইজ এবছলুট ডিফাৰেণ্ট. So his religious component is different, not absolutely religious. But a spiritual person, not necessarily religious. Kido religious, religion and spiritualism are not mutually exclusive. Most people who are religious are also spiritual, So they have these positive emotions. What has been found otherwise also, the people who are all religious or spiritual, they are also their happiness, you know, the happiness is higher than people who are have negative emotions. And one very important thing about happiness is that happiness is something which spreads to the second degree. If I'm happy, the person next to me will be happy, and the person next to him or her will also be happy. So happiness is something which spreads. So positive emotions, it spreads. If we give compassion, if we give love, if we give affection, if we give empathy, so that spreads. So positive emotions always spread and happiness spreads. I got a happiness of creating mon poide patke kotha ara moi yar majote koi diu je the older people are happier than the younger people. You know, people who are above 60, you say there are people, they are happier than people who are in the 20s or 30s. And why that is so, I don't know. Then generally it is not a very distinctive finding, but that is said to be generally. So so these are some of the things. Aru eta kotha bohotor major religion as a collaboration with God. People who collaborate with God are also happier. Mo collaboration with God mo bujhai disu what I mean by that. Eta problem jeta hoise, so I have two issues. One is the problem to hua karne mor kiba kibi okubida hoi ase, ei tu ichhar ichha boli koi die ami ichhar ichha ne ko hoboi, kintu jodi kiba ta tar output tu bhal hol
ঈশ্বৰৰ ইচ্ছাৰ লগতে উই টক এবাউট আৱাৰ চেলছ, নিশ্চয় মই মই কিবা এই কামখিনি মই ভালকৈ কৰিলোঁ, সেইটো হ'ল। চ' ৱেন পিপল হু আৰ কলাবৰেটিং উইথ গড আৰ অলছ' হেপিয়াৰ, চ' পিপল উইথ পজিটিভ ইমোশ্যন, পিপল উইথ স্পিৰিচুৱেলিটি আৰ হেপিয়াৰ পিপল, এণ্ড এট দি চেম টাইম পিপল হু আৰ হেভ এ কলাবৰেটিভ এপ্ৰ'চ টুৱৰ্ডছ গড, ইউ ন' আৰ হেপিয়াৰ। চ' চ' ৱাট ইজ কনচেপ্ট অফ গড? গড ক'ত আছে? আই হাই ডোণ্ট হেভ এনি আনচাৰ টু দেট, বাট ফৰ মি পাৰ্চনেলি God is perfection. And why do you find perfection? You know, God is perfect and there's nothing beyond that, you know, he's perfect. He's, God is perfect being. So where do you see perfection? You know, you may disagree or you may agree with me. I think the perfection we see in nature. Nothing beyond nature is perfect. And no human being is perfect, you know, if we talk about other things. But nature, what you see, though human beings are also part of nature, the way that nature has made us, the balancing of their molecules, balance of the chemical components of our body are, you know, so perfect that nobody but nature can do it. And that is where I think I would agree with Richard Dawkins or some other people, you know. So nature is perfection, and I think nature is God. Okay. And so spirituality disciplined by accordance, we will come to ritual. I've talked about rituals, we've talked about you know, a little bit of religion, a little bit of obsession, and let us try to find out, you know, something about rituals. So you know, spirituality and spirituality, you know, some of the things that have been determined by some people, what I could find in the literature, people who have a sense of connectedness with other people, a sense of feeling of I'm not solitary, I have a link with the environment, I have a link with other people, you know, that is what is important, yourself with others, or what people call a god, and what it's a nature, you know, the evolutionary nature is, you know, that's something. Are people who have the quest for wholeness, that I mean, so individual or major, আমি ইয়াতে টোটেলিটি বিচাৰি পাওঁ, উই ট্ৰাই টু ফাইণ্ড এ টোটেলিটি। অল হিউমেন বিং মানুহে কয় যে ৰিচুৱেল স্পিৰিচুৱেল বিল চে অল হিউমেন বিংছ আৰ ইকুৱেল, অল লিভিং থিংছ আৰ ইকুৱেল, চ' দেট ইজ ৱে ইউ ন' পিপল উইল ফাইণ্ড এ হোলনেছ টু দেট। আই ন' দেট আপোনালোকৰ যিটো অৰ্গেনাইজেশ্যন, এইটোৱে বিশ্বাস কৰে যে অল ৰিলিজনছ আৰ চেম, ইজ এ হোলনেছ ইজ দেয়াৰ, চ' দেট ইজ এ পাৰ্ট অফ স্পিৰিচুৱেল কম্পনেণ্ট। এণ্ড ইউ ন' ৱেট দেয়াৰ ইজ এ চামথিং বিয়ণ্ড আছ ইজ অলছ' দেয়াৰ, নট নেচেচাৰিলি এজ এ ফিগাৰ, but somebody believes in a figure, it is fine, but many do in the spirit, that is where one can believe. And and for some people, the way to, you know, spiritual could be a religion. It also could be a religion, not necessarily beliefs in other things, but also that could be a religion. So that is a religion itself could be a vehicle for spirituality. And I've got a very important thing, you know, longevity. People who are religious and spiritual, you know, religious, not, I'm not talking about dogmatic religion where there is some amount of hatred or anger is there, but religion as a divinity and the spirituality has a long, has a better longevity. They live longer rather than people who do not believe in anything. That's a very interesting finding, this research finding. That's an important thing. কিন্তু মেণ্টেল প্ৰফেচনেলৰ পৰা ষ্টাডি কৰা গৈছিলে যে ৰিলিজন আৰু স্পিৰিচুৱেলিটি, ৰিলিজন ফ'ল' কৰা মানুহৰ কি এবাউট 45% অফ দ্য মেণ্টেল হেল্থ প্ৰফেচনেলছ, আই ৱাজ নট এ পাৰ্ট অফ দ্য ষ্টাডি জেনেৰেলি, 45% মেণ্টেল হেল্থ প্ৰফেচনেলছ থট দ্য পিপল হু আৰ ৰিলিজিয়াছ আৰ ম'ৰ মেণ্টেলি ইল, এণ্ড 35% ফেল্ট দে আৰ ম'ৰ মেণ্টেলি হেল্ডি, আৰু বাকীখিনি ইকুইভকেল আছিলে, একো বিশেষ আনচাৰ দিয়া নাছিলে। বাট ডেট ৱাজ এ ভেৰি ছুপাৰফিচিয়েল লেভেল অফ ষ্টাডি, বাট আই ডোণ্ট পাৰ্চনেলি মই যেতিয়া আকৌ ষ্টাডি কৰিলোঁ সেইটোৰ ওপৰত গৈ পেলাই দেখিলোঁ আই থিংক দেট ডাজন্ট হ'ল ট্ৰু, সেইটো ঠিক বিশ্বাসযোগ্য নহয় যেন লাগিলে মোৰ। আৰু এটা আমি এটা ষ্টাডি এটা কৰিছিলোঁ যে ৰিলিজিয়াছ মানুহে যিটো ৰিলিজন ফ'ল' কৰে বা স্পিৰিচুৱেলিটি ফ'ল' কৰে, তেওঁলোকৰ কিছুমান বাইণ্ডিঙত আহি গ'লে দে কেন নট গ' ইন টু চাৰ্টেন থিংছ। আমি এবাৰ এলকহলিজিমৰ ওপৰত ষ্টাডি কৰিছিলোঁ মৰিগাঁৱৰ ওচৰে পাঁজৰে কিছু গাঁৱত এলকহলিজিমৰ ওপৰত,
ওৱান পাৰ্টিকুলাৰ ভিলেজ তেওঁলোকে শৰণ ল'লে, শৰণ লোৱাৰ পিছত গোটেই গাঁওখনৰ মানুহে যিটো মাদক দ্ৰব্যৰ সেৱন কৰাটো সম্পূৰ্ণ বাদ দি দিলে। ইটছ এ ভেৰি ইণ্টাৰেষ্টিং ফাইণ্ডিং শৰণ লোৱাৰ পিছত। চ' ইটছ ডেফিনেটলি ৰিলিজন আৰু স্পিৰিচুৱেলিটি ইজ ডেফিনেটলি হেজ এ পজিটিভ ইম্পেক্ট নট অনলি ইন ইণ্ডিভিজুৱেলছ লাইফ বাট অলছ' ইন দ্য ছ'চিয়েল হেজ এ ইম্পেক্ট। কিন্তু আনফৰ্চুনেটলি কিছুমান মানুহে ৰিলিজনৰ খুব বেগে কৈছিলে যে ফ্ৰয়েডে কৈছিলে, আমি যিটো মই আগতে অবছেশ্যনৰ কথা কৈছিলোঁ, ফ্ৰয়েডৰ নামটো আপোনালোকে চাগে বহুতে শুনিছে, ফ্ৰয়েডে ছিগমাণ্ড ফ্ৰয়েড যে ইজ এ চাইকো এনালিষ্ট অষ্ট্ৰিয়াৰ ভিয়েনাৰ আছিলে, তেখেতে কৈছিলে ৰিলিজন ইজ এন অবছেশ্যন। তেওঁ কৈছে ৰিলিজন অবছেশ্যন, অবছেশ্যন এণ্ড নিউৰোছিছ, ইউনিভাৰ্চেল অবছেশ্যন এণ্ড নিউৰোছিছ বুলি কৈছিলে ৰিলিজনটো তেওঁ। আৰু বা চ' গতিকে তেওঁ মতে ৰিলিজন ইজ বেড। আৰু এক কথা ক'ব গ'লে আপুনি চাওক, ইফ ইট লুক বেক টুৱাৰ্ডছ হিষ্ট্ৰী, ৰিলিজিয়াছ ডগমেটিজমৰ কাৰণে মোৰ পিপুল হেভ ডাইড ইন দিছ ৱৰ্ল্ড ইন ফাদাৰ ৰিজনছ, মোৰ ৱাৰ্ছ হেভ বিন ফট অভাৰ ৰিলিজিয়াছ ডগমেটিজম দেন আদাৰ থিংছ। আই থিংক দিছ ইজ সামথিং দেট উই কেন লুক বেক ইন টু হিষ্ট্ৰী এণ্ড ফাইন। চ' ৰিলিজন ইজ গুড উইদাউট দ্য ডগমেটিজম, আই থিংক দ্য ৰিলিজিয়াছ বিলিফ ইজ গুড, বাট ইউ ন' দিছ ইজ সামথিং ৰিয়েলি হেল্পফুল ইজ বাইণ্ডিং। আৰু বা কেইটামান বস্তু স্পিৰিচুৱেল এক্টিভিটিজ আপোনাৰ মই কেইটামান বস্তু কৈছোঁ। আৰু এটা বস্তু ইম্পৰ্টেণ্ট যে ফিয়াৰ অফ ডেথ ইজ ইম্পৰ্টেণ্ট থিং, ফিয়াৰ অফ ডেথ যে মৃত্যুৰ আগতে বহুতো এটা মৃত্যু ভয় এটা হয়, এই মৃত্যু ভয় কোনবিলাকৰ বেছি হয়, মৃত্যু ভয় যে সেইবিলাকৰ বেছি হয় যিবিলাকৰ ৰিলিজিয়াছ বিলিফ এটা নাথাকে বা স্পিৰিচুৱেল বিলিফ এটা নাথাকে, বা যিবিলাকৰ কোনো ৰিলিজিয়াছ বিলিফ নাই বা কোনো স্পিৰিচুৱেল বিলিফ নাই, দিছ ইজ এন এণ্ড, ইউ ন' লাইফ ইজ, ইউ ন' ৱেন ডেথ কামছ ইট ইজ এন এণ্ড টু এভৰিথিং, চ' দে আৰ ভেৰি ক্লিয়াৰ, তেওঁলোকৰ প্ৰি ডেথ এংজাইটিটো নহয়। কিন্তু যিবিলাক মানুহৰ এটা মৃত্যুৰ আগতে এটা হয় নেকি, ইছলাম আমি এতিয়া কি হ'ব, এতিয়া ক'ত যাম, মৃত্যুৰ পিছত বা কি হয় কি নহয়, চ' ডেট ইজ দেয়াৰ দিছ পিপল আৰ মোৰ এংছিয়াছ। চ' আই থিংক হোৱাট ইজ মোৰ ইম্পৰ্টেণ্ট ইজ দেট, ইউ ন' পিপল হু আৰ ইন দেয়াৰ ডেথ বেড, people who are in their, you know, passing away from this life, tanukor karne anxiety relieving is one technique is important. Anxiety relieving technique what it may be that gita khan porhiya ho baki bara ta spiritual discussion ho, spiritual discussion ho, some bent of mind that takes him to a, you know, to a release bent of life is very important, relieve him from the anxiety component, it is very important. Aru yoga and meditation, yoga and meditation is definitely helpful. Ami Guwahati Medical College of Moy Thakote at ami study ata korisilo je drug addicts or alcohol bilak jibila kamar tate mission hoisile tinak ami duta group kori pelai ata groupak ami regular yoga hon ari meditation hikaisilo aru eta group hikon asilo normal jekhani chikitsa ite soli asile jitu groupot ami yoga meditation hikalo তেওঁলোকৰ সোনকালে ভাল হৈ গ'ল ড্ৰাগ এডিকশ্যনৰ পৰা, তেওঁলোকৰ ৰিলাপ্স ৰেটটো কম হ'ল, তেওঁলোকে আমি এটা ফ'ল' আপ যেতিয়া কৰিলোঁ আৰু তেওঁলোকৰ কোৱালিটি অফ লাইফ ৱাজ ডেফিনেটলি বেটাৰ। চ' দিজ আৰ চাম থিংছ দেট ইউ ন' হেজ বিন প্ৰুফড, নট নেচেচেৰী ইউ ন' হেজ বিন প্ৰুফড এনে হিয়াৰছে নহয়। আৰু এনি কাইণ্ড অফ মেডিটেশ্যন, ইউ ন' মেডিটেশ্যন ইন হোৱাট এভাৰ ফৰ্ম ইজ ডেফিনেটলি ডেফিনেটলি হেল্পফুল। আৰু আমি mental health for the last part of my discourse, so the mental health component or major spiritualism can I help for it? What does it help, how does it help component that also is due to depletion, manuhor jete depletion ahi jay hatash bhabta ahi jay by depressive disorder, tetia spirituality, a feeling of being united, there is some power which is going to help me, is definitely helpful. যেতিয়া মানুহৰ ডেপথ অফ ডিপ্ৰেশ্যনত কি হয় যে মোৰ জীৱনটো জীয়াই থাকি লাভ নাই, মোৰ অনুভৱ যে ভৱিষ্যতটো কি আছে, তেনেকুৱা এটা ফিলিং আহি যায়। বা ডিউৰিং ডেট টাইম ইউ ন' গোয়িং ইন টু স্পিৰিচুৱেলিটি, গোয়িং ইন টু ৰিলিজিয়াছ কম্পনেণ্ট, গোয়িং বিলিভিং ইন চাম আদাৰ পাৱাৰ হুইচ কেন ইউ ন' টেক মি আউট অফ ডিপ্ৰেশ্যন, টেক মি আউট অফ দিছ চলিটিউড, ইজ ডেফিনেটলি হেল্পফুল ডিপ্ৰেশ্যনত। এংজাইটি যেতিয়া হয় বা অবছেশ্যন যেতিয়া হয়, মই যেতিয়া ক'লোঁ যে এংজাইটি যেতিয়া হয়, তেতিয়া এগেইন মেডিটেশ্যন by any kind of a spiritual form, religious upon ishwar upon bishwas jodi kunba rakhe, god in any form, in whatever form, I'm a part of the whole universe, I'm a part of this ketu ho, by any belief in a certain power, that is definitely helpful.
আৰু সেইটোৱে কি হয় ডেট অলছো ইম্প্ৰুভ দ্য কপিং মেকানিজম, ষ্ট্ৰেছৰ পৰা কপিং মেকানিজমটো হেল্প কৰে, ষ্ট্ৰেছৰ কপিং মেকানিজম বহুতখিনি হেল্প কৰে টু ৰিলিজ উইথ ষ্ট্ৰেছ। আৰু ষ্ট্ৰেছৰ ওপৰত আমি ষ্ট্ৰেছ আমি আমি খুব এটা কমনলি এটা শব্দ আমি ব্যৱহাৰ কৰোঁ যে টেনশ্যন শব্দটো। চ' হোৱাট ইজ টেনশ্যন বা আদাৰ ৱৰ্ড ডেট আই ইউজ ষ্ট্ৰেছ, ষ্ট্ৰেছটো হৈছে যে এটা আমাৰ এটা কপিং মেকানিজম আছে, ইট ইজ লাইক এন ইলাষ্টিক বেণ্ড, ইলাষ্টিক বেণ্ড এটা দুটা বেণ্ড, এটা বেণ্ড আমি অলপ 6 ইঞ্চি টানিব পাৰোঁ, 1 ইঞ্চি ডাঙৰ বেণ্ড এটা, আনটো হয়তো 4 ইঞ্চি টানোতেই ছিঙি গ'ল। ঠিক তেনেকৈ আমাৰো এটা ষ্ট্ৰেছৰ ওপৰত এটা কপিং আমাৰ মেকানিজম এটা থাকে, আমি কোপ আপ কৰিব পৰা আপটু চাৰ্টেন লেভেল অফ ষ্ট্ৰেছ। যেতিয়া আমাৰ এক্সটাৰ্নেল ডিমাণ্ড এটা পৰা আমাৰ শৰীৰৰ ওপৰত বা মেণ্টেল যিটো আমাৰ এবিলিটিৰ ওপৰত সেই যিটো চাপ যিটো পৰিলে চাপটো যে পৰিলে সেই মানসিক চাপটোৱে যদি আমাক ভাঙি পেলায় তাৰমানে মই কোপ আপ কৰিব পৰা নাই, আৰু বা শাৰীৰিক বা মানসিক চাপটোৱে যদি মই কোপ আপ কৰিব পাৰিছোঁ, মই শৰীৰৰ দক্ষতা হওক মানসিক দক্ষতাৰে মই কোপ আপ কৰিব পাৰিছোঁ, তেতিয়াহ'লে দাঁতে আমি কপিং মেকানিজম। আৰু দেখিব কিছুমান মানুহে এটা সৰু সুৰা বিপদ এটা পটকৈ ভাঙি পৰে, সোনকালে ভাঙি পৰে, আন এজন মানুহ এটা সেই তাতকৈ বহুত ডাঙৰ বিপদৰ মাজেৰে পাৰ হৈ আহিছে। গতিকে যিজন মানুহ ডাঙৰ বিপদেৰে পাৰ হৈ আহিছে চ' তেওঁৰ কপিং মেকানিজমটো বেটাৰ দেন দ্য পাৰ্চন হু হেজ এ পুৱাৰ কপিং ষ্ট্ৰেটেজি যিটো সোনকালে ভাঙি পৰিছে। গতিকে কপিং মেকানিজমবিলাক, ষ্ট্ৰেছ কপিং মেকানিজমবিলাক ইম্প্ৰুভ কৰাৰ কাৰণেও মেডিটেশ্যন বা বিলিভ ইন সামথিং বিয়ণ্ড দেট ইট ইজ হেল্পফুল। আৰু এটা বস্তু খুব হেল্প কৰে আপোনালোকৰ যিটো অৰ্গেনাইজেশ্যন সেইটো বোলে আপোনালোকে চবেই ফিল কৰিছে, এই যে কমিউনিটি ফিলিং, শ্বেয়াৰিং অফ থটছ, শ্বেয়াৰিং অফ ফিলিংছ, শ্বেয়াৰিং অফ ইউ ন' প্ৰব্লেমছ, দেট ইজ ভেৰি হেল্পফুল। ইফ আই হেভ এ প্ৰব্লেম দেয়াৰ বি আদাৰ পিপল টু শ্বেয়াৰ ইজ মি, চ' এই কমিউনিটি ফিলিংটো ইট ইজ ভেৰি হেল্পফুল ইন ইউ ন' আৰু দিছ ইজ সামথিং লাইক। আৰু ঈশ্বৰৰ লগত মই এটা ক্ষেত্ৰত বহুতো দেখোঁ আমাৰ যিটো এটা দিয়া নিয়া এটা ভাৱ এটা হয়, চ' গিভ এণ্ড টেক এটা, এইটো মই ভগৱানৰ ওপৰত ইউ ন' মই শৰাইখন দিছোঁ আৰু ভগৱানৰ ঈশ্বৰৰ ওচৰত মই এটা প্ৰাৰ্থনা কৰিছোঁ যে মোক তুমি এইটো দিয়া। সেই মানুহখিনিৰ বিষয়ে মই যেতিয়া চাব খোজোঁ হোৱাট ইজ দ্য ইম্পেক্ট অফ দিছ অন ইণ্ডিভিজুৱেলছ, দেৰ হেভ বিন ষ্টাডিজ অন দিছ, দেৰ হেভ বিন চাইণ্টিফিক ষ্টাডিজ অন দিছ, হোৱাট ইজ ইন ফাউণ্ড দেট ইফ ইউ উইথ পিপল হু প্লিড উইথ গড দে হেভ এ হায়াৰ লেভেল অফ এংজাইটি দেন দ্য পিপল হু হেভ এ ভেৰি নিউট্ৰেল এটিটিউড, ইউ ন' দে প্ৰেয়াৰ ফৰ দ্য চেক অফ প্ৰেয়াৰ, ইউ ন' ফিলিং গুড, বিং উইথ পিপল, কিন্তু যিটো প্লিড কৰে এটা বাৰ্গেনিং এটা হৈ যায়, দিছ পিপল হেভ এ হায়াৰ লেভেল অফ এংজাইটি। So this is something that very unique finding. Kitu mo nijor prashna tu uttor bisari pela jaute moi tu palo study tu aru bhai ki bijulak mane niketi emotion magare kole je gods will believe habi loy, so they are helpful aru ba. So these are some of the things that I feel that is the part of, you know, that I thought I would discuss. But I would say rituals are sometimes important, but rituals become obsessive at times, which are harmful, which is detrimental for our well-being. The obsession or para goi pelai ketu amar religion or humanity obsession to that is also anxiety provoking. Kintu ketu para jab eta spiritual level gusi jao about the positive emotions, then that is helpful. So what I feel is that it amar jodi samaj je kine bahut kine samasya amar spirituality kine bahut kine helai palaiso. কিন্তু আমি যদি ল'ৰা ছোৱালীক সৰুৰ পৰাই কিছুমান স্পিৰিচুৱেল চাইডৰ শিক্ষা দিব পাৰোঁ, ইউ ন' বিং উইথ আদাৰ্ছ, এটা এক্সাম্পল মই দিওঁ, কিছুদিন আগতে মোক এজন মানুহ এটা কৈছিলে যে এটা কিছুমান এটা একদম স্পেচিয়েল এবিলিটি থকা কিছুমান চিলড্ৰেনৰ এটা ৰেচ এটা হৈছিলে, ৰেচটোত তেওঁলোকে দৌৰি আছে, অল অফ দেম হেড স্পেচিয়েল এবিলিটিজ, এজন পৰি গ'ল, বাকী যিকেইজনী ল'ৰা ছোৱালী আছিলে 5-6 জন তেওঁ আটাইকেইজন ৰৈ দিলে, যিজন পৰি গৈছিলে তাক উঠালে, উঠাই পেলাই দৌৰিলে। চ' দিজ আৰ স্পেচিয়েল চিলড্ৰেন, চ' দিছ ইজ সামথিং দেট হুইচ ইজ নেচেচেৰি ফৰ অল অফ আছ টু লাৰ্ণ। আৰু এই শিক্ষাটো আমি মই ভাবোঁ যে আমি সৰুৰে ইনকালকেট কৰিব পাৰোঁ, আৰু এই যে ভেলু বেছড ভেলু এডুকেশ্যন বা ভেলু বেছড এডুকেশ্যন, এই ভেলুজবিলাক আই থিংক উই শুড ট্ৰাই টু ইনকালকেট ইন টু চিলড্ৰেন এট এ আৰ্লি আৰ্লি এজ। এতিয়াৰ পৰা যদি আমি চেষ্টা কৰোঁ, আমি যদি কৰি থাকোঁ, মই ভাবোঁ যে 10 বছৰ পিছত 15 বছৰ পিছত ইয়াৰ ফলাফলখিনি দেখিবলৈ পাওঁ। আমি সমাজৰ যিখিনি বিশৃংখলতা আমি দেখি থাকোঁ, আৰু বা ইট ইজ নট গুড টু বি ইউ ন' ব্লেম দ্য য়ংগাৰ পিপল, সক্ৰেটিছে য়ংগাৰ পিপলত ব্লেম কৰিছিলে, য়ংগাৰ জেনেৰেশ্যন অফ টুডে আৰ
ইনডিসিপ্লিন, দে ডু নট রেসপেক্ট দ্য এল্ডার্স, আজিও ইয়ংগার জেনারেশন ব্লেম করে, গতিকে ইয়ংগার জেনারেশন শুড নট বি ব্লেম, অনলি থিং ইজ দ্যাট ইউ নো এভরি জেনারেশন হ্যাজ সামথিং টু কন্ট্রিবিউট টুয়ার্ডস দ্য সোসাইটি। এখিনিকে কয় মই ভাবিছোঁ আজি আমাৰ প্ৰেমকে আমাৰ 10 মিনিটমান সময় আছে, আমি অলপ আলোচনা বিলোচনা কৰিম। মই চেতন শৰ্মাক অনুৰোধ কৰিম তেওঁ টেক অভাৰ কৰিব।